পিকনিক এটাকে যাওঁ বুজিছ গোটেইকেইটা ওলাম চবেই পইচা পাতি মিলাই কৰি পিকনিক এটা খাই আহোঁগৈ চুলবুল তুমি ঠিকে কৈছা চবেই মিলি পাৰ্টি এটা কৰিলে ভাল লাগিব ওলাম বুজিছা চবেই ওলাম তহঁতিতো একদম ওলাম বুলিয়ে কবি আৰু তহঁতৰ আৰু চবৰে জোৰা হৈ আছে মইহে ছিংগল মানুহ মোৰতো অলপ চিন্তা কৰিব লাগিব ন হ'ব দে তই চিন্তা নকৰিবি তই তাত এজনী পাই যাবি পিকনিক জেগাত এজনী পতাই ল'বি দে হয় পাই এইডালৰ অকল ছোৱালী কথাহে যেনিবা তাৰ কাৰণে একদম ছোৱালী যেনিবা নাইকিয়াই হৈছে এনেও পাবি নহয় এজনী চিন্তা কেলৈ কৰিছ বৈ গোটেই সোপা ওলাম আমি পিকনিকটো খাই মজা লাগিব দেহা ব'লা মই তোমাৰ লগতে বহিম আকৌ দেই গ'লে মানে আৰু মোক কিবা কিবি খুৱাব লাগিব আকৌ তুমি এই জান কেলৈ চিন্তা কৰিছা নহয় তোমাক চব খুৱাম তুমি আকৌ মোৰ লগতে বহিবা দেই তোমাক আৰু মই ধুনীয়াকৈ ধৰি কৰি একদম ভালকৈ যাম আমি দুটা একেলগতে বহি যাম পুৰা আমি দুটা ফুৰিম আকৌ দেই এইকেইটা একদম কাৰ লগত কোন বহিব কেতিয়া কোনে কি খুৱাব সেইবোৰ পাতিলেই সিহঁতি পিকনিকলৈ যোৱাটো হেৰি হোৱাই নাই কনফাৰ্ম হোৱাই নাই সিহঁতৰ মানে সেইটোহে আকৌ চিন্তা আছে কোন কেনেকৈ বহিব ক'ত ফুৰিব চালা কুকুৰকেইটা মোৰ সকলো কথা হ'লে ভাবিব নোৱাৰ তহঁতি কেনেকৈ এজনী ছোৱালী এজনী চাই দিম সেইটো চিন্তা নকৰ হ'লে তহঁতিকেইটা এতিয়া গোটেইকেইটা যোৱা যে একদম যাবলৈ তহঁতনেকৈ হৈ আছে তেনেহ'লে তালৈকে যাওঁ হেৰি চবেই পইচা পাতিটো মিলাই আৰু ধুনীয়াকৈ পিকনিকটো খাওঁগৈ নে কি কওঁ আৰু গাড়ী এখন লওঁ আৰু গাড়ীখনত আৰু বস্তু বাহিনী তুলি গৈ আৰু কাইলৈ পিকনিকটো খাই আহোঁগৈ তোমালোকক কি আমিও পইচা দিব লাগিব নেকি কি আমি পইচা দিব লাগিব নেকি চবেই পইচা দিব লাগিব খাবলৈ মন যদি পইচা তোমালোকেও দিব লাগিব তোমালোকে কোনো পইচা দিব লাগে আমি তিনিটা আছোঁ নহয় আমি তিনিটা মেনেজ কৰিম ন আমি ই কৰিব আকৌ আমি চাৰিটা আছোঁৱে তোমালোকে কেলৈ দিব লাগে নালাগে তোমালোকে দিব আমি তোমালোকক নিম নহয় চালা কুত্তাহঁত তহঁতি হ'লে সিহঁতৰ পইচাকেইটা দি দিব পাৰ মোৰ ছিংগল মানুহটো পইচাটো হ'লে দিব ন মোৰ পৰা হ'লে পইচাটো ল'বিয়ে এই চুপ থাক গৰু কাইলৈ কাৰণে বৈ হেৰি কৰোঁগৈ কি লাগে কি নালাগে বজাৰ কৰোঁগৈ তই এতিয়া মনে থাক এইকেইটা চা গোটেইকেইটা যোৱা মিলাই কেনেকৈ পিন্ধি আহিছে এতিয়া কোনো লাজ নাইকিয়া এইকেইটা জানচোৱা হেৰি তোমাৰ লগত একেলগতে মিলাই আনিছোঁ দেখিছা তোমাক যে মই সেইডাল গিফ্ট দিছিলোঁ সেইকাৰণে ময়ো তেনেকুৱা এডালে কিনি লৈছোঁ আকৌ দুইটা মিলাই লৈছোঁ ন চচমা চব মিলি গৈছে আমাৰ দুটা দিছা আমাৰ দুটা বহুত মৰম ন সঁচাকৈ বহুত মৰম দেই আজি যদি আছে কিবা কিবি ওলাই তুমি মোক আকৌ কিনি দিবা দেই আৰে তুমিতো মোৰ মাল হয় ন চবতকৈ ধুনীয়াটো লাগিবই লাগিব তুমিয়ে ধুনীয়া লাগিছা চবতকৈ তুমিনো ইফালে মোক কৈ কেলৈ আছা কেলৈনো মোক অভিমান কৰিছা অকণমান দেৰি হ'ল আৰু তাতেনো কি হ'ল আৰু চোৱা আকৌ মই তোমাক সেই যাওঁতে ধেৰ কিবা কিবি কিনিম নহয় চোৱাচোন এইফালে চোৱা নাচা ইমান দেৰি কৰিছে বাকীকেইটা দেখিছা নে কেনেকৈ আহি ধুনীয়াকৈ লাইন পোনাই বহি আছে মই অথনি পৰা অকলে বহি আছিলোঁ এতিয়াহে যেনিবা তুমি আহিলে তুমি নাজানা নেকি যে মই আহি ৰৈ আছোঁ বুলি নাচাওঁ হ'ব দিয়া বেয়া নাই পোৱা দিয়া আৰু তুমি একদম মানে ফুচলাব খুব জানে ন এইকেইটাক যে সঁচাকৈ দেখিলে একদম গোটেইকেইটাকে যে ঠেকেচি মানে গুলিয়াই দিম এইকেইটা বেছি কৈ থাকে সিহঁতিহে যেন পাইছে আৰু পৃথিৱীত আৰু বেলেগ মানুহ নাই আৰু দেখিয়ে নাপায় একেবাৰে সিহঁতৰকেইটাক একদম আমি গৈ যাম দে একদম বেলেগ যে মানুহ এটা ৰৈ আছে তাহাঁতক খবৰেই নাই মূৰ্খ সিহঁতে পেলাই চা মই আহিলোঁ তই আহিলি সেই বস্তুবোৰ গাড়ীত ভৰালেই নে নাই ভৰা তই যে মোক সুধিছ তই অৰ্ডাৰ দিছ তোৰ বাপে নে চাক পাইছে যা তহঁতি নিজে ভৰাই থাকে তহঁতি ইয়াত কি ৰোমাণ্টিক সেই কথা পাতি থাকিবি মোক বাপে নে চাক পাইছিলে বস্তু চাই থাকিলে বৈ গোটেইকেইটা থ'ম বৈ পেটকুলি হিংসা লাগি গ'ল আমাক দেখি পিনে বৈ তোক তাতটো এজনী আমিও কটাই দিম এটা গৰু চালা গৰু গাঠ ইয়াত লেলাই গেলাই থাকিব লাগে তাত যি কৰি থাকিবি সোনকালে যাওঁ বাইদেউ ষ্টাইল দি আহিলে নহ'ব নহয় চচমা লগাই এই বেগটোকে ধৰকচোন আপুনি যদি পাৰে এই বেগটো ভালকৈ ল'ব দেই ইয়াত বহুত খোৱা বস্তু আছে আকৌ এইটো ভালকৈ ধৰিলেহে তাত এইকেইটা ইমান গধুৰ খৈ খোৱা মই ল'ব নোৱাৰোঁ দেই পৰিব ধৰি দেহি আৰু এই তেজ খাটিজনে খৰিডালো ধৰিব নোৱাৰে তেজ খাটি খৰিডাল ধৰিব নোৱাৰে এনেই একদম বৰ ৰোমাণ্টিক কথা পাতিব খুব জানো বাপেৰহঁতৰ লগত একদম ধুনীয়া তেলা কথা পাতিবি খৰিডাল ধৰি খাব নোৱাৰ দেহা দুখ পালা নেকি মই আছোঁ নহয় মই ধৰিম দে তাই কেলৈ ধৰিব মই ধৰিম দেহা দুখ পালা নেকি তুমি চোৱা তুমি আঁতৰি দিয়া মই ধৰিম নহয় থেংক ইউ দেহা জহন জ্যোতিকেইজনী একো এটা কৰিব নাই ষ্টাইল দিবলৈ আহিছে আকৌ এটা আনিমগৈ নহয় আকৌ এটা দিম কাৰোবাক ধৰিবলৈ তহঁতি ইয়াত ষ্টাইল দি খালে নহ'ব নহয় মই নিদিওঁ দেই একোটা বস্তু চুবলৈ তাইক আকৌ তই সেইটো বস্তু ইমান ডাঙৰ মই একডাল ধৰিবলৈ দিব লাগে নেকি জহনিডাল দিলে একে গুড়ে হৈ পেলাই পৰিবি আঁতৰত যা ৰ'বা দেহা মই গৈছোঁ ৰ'বা পাইছোঁ চুটুকাটো এতিয়া উস্তাদি মাৰি আছিলে অথনিৰ পৰা এতিয়া সেইজনীক দিম কিবা এটা ধৰিবলৈ বৰ ষ্টাইল দি আছে একেবাৰে হিল পিন্ধিয়ে আহিছে হাই হিল পিন্ধা বাইদেউ
এইটো লওক আকৌ তাত গান বাজনা বজাব লাগিব নহয় তেতিয়া ডান্স কৰিব পাৰিব পুৰা ডান্সটো এনে নাহে নহয় তোৰা গোটেইকেইটাই হাতত ধৰা ধৰিকে ডান্স কৰিব পাৰিবা এইটো লৈ লোৱা অ মা এইটো ইমান গধুৰ নোৱাৰো দেই মই ল'ব ঐ দেহা ক'ত আছে লৈ আহি আহা দেই এইডাল মই দলিয়াই দিম নহ'লে ঐ পেটকুলি আমাক দেখি মিঠা লাগে তোৰ হা তই যে সিহঁতক ধৰিবলৈ দিছ আমাক ধৰিবলৈ নিদিয় কেলে হা কুকুৰ তোক চৰ লাগে তহঁতক দিলে যে তহঁতি নোৱাৰো কবি মোক যে কবি গাড়ীত উঠাই দেগে আমুক উঠাই দেগে তহঁতৰ বাপৰ দিনা চাকৰ যে বনাই দিয় মোক সেইকাৰণে তহঁতক ঘনীয়াহঁতকে দিছ আকৌ ধৰিবলৈ এতিয়া ধৰ উঠাকে বৈ ঐ বৈ বহুত দেৰি হৈ গ'ল বৈ অ ৰাভা আপুনি আকৌ মদ চদ খাই নেকি কিবা কিবি আকৌ নাই পানী একো নাখাওঁ তোমালোকে চিন্তা কৰিব নালাগে ব'লা মই ধুনীয়াকৈ চলাই দিম নহয় তোমালোকে চিন্তাই নকৰিবা তোমালোকে ভালকৈ বহি লোৱা ধুনীয়াকৈ কি কৰা কৰি লোৱা আৰু মোক আৰু গান বজাই দিম ধুনীয়াকৈ শুনি শুনি গৈ থাকিবা আৰু গান চান গা ঐ তেতিয়াহে ভাল লাগিব তেতিয়াহে পিকনিক যোৱা নিচিনা লাগিব গা গান চান গা কিবা কিবি ঐ মই এটা গাইছোঁ শুন পিকনিক খাবলৈ আহিছোঁ আমি এখনি ট্ৰেভেলাৰলৈ নিমাতী ঘাটতে পিকনিক খাই উভতি যাম ঘৰলৈ মজা আৰু গা মই এটা গাম দেই হেৰি মই কি গাম ৰ'বা ভাবি আছোঁ ৰ'বা দেই কি গাম এইজনীয়ে কথা ভাবোতে পকৰে গৈয়ে ওলাবগে এইজনী ইমান দেৰি লাগে নি গা এতিয়া মই গাম সেই এহেজাৰ ৰঙা গোলাপে কলিজা ৰঙা কৰিলে এটোপাল চেঁচনিয়ৰে কৰিলে তুমি তাৰমানে ইডোখৰ নাজানা সেইকাৰণে এই দিলা হয়নে মই তেনেকৈ গাওঁ বাৰু একো নাই মই এটা গাম দেই এতিয়া যুদ্ধ হ'ব মৰমৰে যুদ্ধ হ'ব যৌৱনৰে নাচি কৰি দিম পগলা হাঁহি পেট বিষাই যাব এতিয়া কৃষ্ণ ধৰিছোঁ তেনেহ'লে দেই কলিৰে কালতে কি দিন আহিলে ডিঙিতে তোলেকে মদ খোপা পান পাহৰিয়ে থাকিলোঁ নহয় আইঅ জহনীহঁত তহঁতি গান গাব নালাগে ঐ মনে মান থাক তহঁতি অকল হেৰি তহঁতৰ ঘনীহঁতৰ লগতহে অকল ইলু কৰিব জানো আৰু তহঁতি আৰু আৰু বেলেগ একোডাল কৰিব নাজানো জহনীহঁত ভাইটি তোমালোকৰ গান বাদ দিয়া মোৰ গান শুনা আমাৰ যুগত এইবোৰ গানহে বেছি ভাল खाई के पान बनारस वाला खुल जाए मन की अकल का ताला खाई के पान बनारस वाला खुल जाए पैन कताला পাহৰিছোঁ আৰু বাদেই অকণমান পাহৰিছোঁ দিন হ'লতো হ'ব ৰাভা আপুনি গান গাব নালাগে আপুনি গাড়ীকে ভালকৈ চলাওকচোন দেই গাড়ীকে চলাওক এই জহনীয়াকেইটাৰ লগত মই পিকনিক খাবলৈ নোহাতনে পাতিছিলে সিহঁতি যোৱাই একদম ধুনীয়াকৈ বহি আছে মই দেখিছোঁ কাম কৰি মৰিছোঁ মই চব কৰিবলগীয়া আছে গৰুহেঁতৰ এইকেইটা জহনীয়া তহঁতি যেনেকৈ বহি থাকিবি নে মোৰ লগত অকণমান লাগি দিবি মই এখন চব্জি কাটি কৰি বনাই তহঁতি মানে অকল ফেশ্বন দিবলৈ ডেটিং দিবলৈ আহিছ তই বনাইছ নবনাই তোক আমি হাজিৰা দি দিম নহয় তই কেলৈ চিন্তা কৰিছে এদিনহে পাইছোঁ লাইন মাৰিবলৈ সদায় নাপাওঁ নহয় তই আজি বনাই থাক তোক আমি হাজিৰা দি দিম নহয় সিহঁতি পাত্তা নিদিয়ে বুলি মই এনেও জানিছিলোঁ মোকে চব কাম কৰা বুলি সেইকাৰণে মই আজি বিয়ে এটা লৈ আহিছোঁ পূৰা খাই দিওঁ তেতিয়াহে মোৰ ভাল লাগিব এইকেইটাৰ ওপৰত নহ'লে মোৰ খঙেই উঠি থাকিব বিয়েটো মাৰি লওঁ দুটামান তাৰপিছত ডান্স কৰিম তেতিয়াহে মজা লাগিছে তুমি বিয়ে খাইছা দিয়া মোকো অকণমান মোৰ একদম খাবলৈ অথনিৰ পৰা মনটো আছিলে দিয়াচোন দিয়া অকণমান দিয়া আকৌ বোলে আপুনি বোলে নাখাওঁ বুলি কৈছিলে এতিয়াচোন আকৌ মোক অকণমান দিয়া খাই যদি আৰু দিয়ক আৰু গিলাচ এটা দি দিওঁ অকণমান মাই গড এইটোচোন নাখাওঁ বুলি কৈ মানে একেবাৰে চুচিয়ে দিলে এইফালে বোলে নাখায় বোলে খায়ে পোৱা নাই চালা বটল চটল দলিয়াই দিম চালা ধেইটো যা ক'ৰবাত পৰি থাকে কি হ'ল তহঁতৰ গোটেইখিনি জাপ মাৰি দিলে গোটেইবাৰ চিতলাং খাই পৰি থাকে য'তে ত'তে চিংগুল তই তাৰমানে মদ খাই তই মোলৈ বটল মাৰি দিলি টুকুৰ